नमस्कार या मन अंदर बोल या बोलनार मा को या आसलते बिया नामर प्रतिजोगिताखनी पातिछो पातार आमार मय बर्तमान बिहु सुरक्षा समितिर उपसभापति हय आमी बिहु सुरक्षा समितिये अखमर जिबुर आमार जनगोष्ठी आछे तार जिबुर कृष्टि संस्कृति एइ कृष्टि संस्कृतिबुर प्राय बिलुप्त प्राय होइ गिसे हेये एइ बिया नाम आजिकालि आमी देखा पाउ जे बियाबुर पातिले साधारणते आमी बिया घर बिया नाम खुना नापाउ तार परिबर्ते आजिकालि डेक टेप आजिकालि अत्याधुनिक किबा किबि एबु बजाय কিন্তু এইটো এটা বৰ পৰিতাপৰ কথা যে অসমীয়া সমাজত আগৰ বিয়া নাম যি প্ৰচলিত আছিল আজিৰ তাৰিখত প্ৰায় নোহোৱা ধৰ বিলুপ্তি পাই আছে সেইকাৰণে বিহু সুৰক্ষা কমিটি অসমৰ যি জিলা অসম মানে আমাৰ যি শোণিতপুৰ জিলা মহিলা মঞ্চ শোণিতপুৰ জিলা মহিলা মঞ্চৰ সৌজন্যত শোণিতপুৰ জিলাৰ আমন্ত্ৰণত আৰু ঢেকাজুলি আঞ্চলিকৰ সহযোগত আজি ইয়াত বিয়া নামৰ প্ৰতিযোগিতা পতা হৈছে যাতে ঢেকাজুলি ত্ৰিমূৰ্তি ভৱনত বিয়া নামৰ প্ৰতিযোগিতা পতা হৈছে উদ্দেশ্য এইটোৱে যে আমাৰ সমাজত হেৰাই যাব ধৰা এই যি প্ৰচলিত যিবোৰ কৃষ্টি সংস্কৃতি তাক যাতে আমি বিশেষ একো কৰিব নোৱাৰোঁ যাতে বাচি থাকে যাতে আমি যাতে মানুহক সজাগ কৰিব পাৰোঁ যাতে আমাৰ কৃষ্টি সংস্কৃতিবোৰ যাতে যেনেকৈ আছে তেনেকৈ থাকক আৰু যাতে মানুহে ইয়াক যাতে উঠি অহা যি প্ৰজন্ম তেওঁলোকে যাতে বুজিব চেষ্টা কৰক আৰু এইটো যাতে আগলৈ এইদৰে আমি প্ৰচেষ্টা যিটো হাতত লৈছোঁ সকলোৱে যাতে বুজক শিকক আৰু জনমানসত যাতে ইয়াৰ প্ৰতিফলিত হয় আমাৰ অসমীয়া সংস্কৃতিৰ যি কৃষ্টি সংস্কৃতি। খুব আজি আনন্দৰ দিন, আমাৰ খুব ভাল লাগিছে যেন একদম নিজৰ ঘৰত আমি বিয়া পাতিছোঁ। কেওফালে বিয়াৰ নাম মুৰুলি কণ কণ শিল্পীবোৰো আহিছে, তেওঁলোকে অংশগ্ৰহণ কৰিবৰ কাৰণে। ইয়াৰ কাৰণে আমি যথেষ্ট কষ্ট কৰিব লগা হৈছে। আমি ভিতৰুৱা অঞ্চলবিলাকলৈ গৈ তেওঁলোকক আমি নিমন্ত্ৰণ জনাইছোঁ যে বিয়া নামৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ কাৰণে, আৰু ইয়াত বয়সৰ কোনো সীমা নাই। এইটো পদক্ষেপ আচলতে আমি মহিলা মঞ্চৰ ফালৰ পৰা লোৱা হৈছে, জিলাৰ শোণিতপুৰ জিলাৰ মহিলা মঞ্চই। ইমানেই আজি কিমানটা দল? দল 16টা হৈছে, এতিয়ালৈ 2-3টামান দল পোৱাহি নাই। আৰু আপোনাৰ আহিছে চিৰাজুলি, শিলকুটা, চিৰাজুলি সত্ৰ, বৰচলা, শোণিতপুৰ, মানে বহুতখিনি আহিছে। আমাৰ ঢেকীয়াজুলিৰে বহুতখিনি আছে দল। কণ কণ শিশুবিলাকো আহিছে, তেনেকুৱা 3টা দল আহিছে জাতীয় বিদ্যালয়। সবতকৈ আমাৰ সুখৰ বিষয় একেবাৰে ছবছৰীয়া কণমানী এজনীও আহিছে বিয়া নামৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ কাৰণে। এতিয়াই তাইক উৰুলি দিব শিকিছে, নাম গাব শিকিছে।